গুড মৰ্ণিং অভিয়ান আজিৰ ভিডিঅ'টোৰ ছাউণ্ড কোৱালিটি হয়তো একদমেই বেয়া পাব পাৰে বিকজ বৰষুণ দি আছে তথাপিও ভিডিঅ'টো কষ্ট কৰি বনাই আছো লাষ্টত আপোনালোকৰ বাবে এটা স্পেচিয়েল নিউজ আছে আপোনালোকৰ বাবে এটা স্পেচিয়েল কুৱেশ্যন আছে সেইটো কুৱেশ্যনৰ এনচাৰ দিব আজিৰ প্ৰথম কুৱেশ্যনটো হ'ল দুহেজাৰ এঘাৰ চনৰ লোকপ্ৰিয়ল অনুসৰি নগাঁও চহৰৰ জনসংখ্যা কিমান এইটো বহুতেই ইম্পৰ্টেণ্ট আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন আহিবই আহিব চাৰিটা অপচন দি আছে এক লাখ এক লাখ সাতচল্লিছ হাজাৰ এশ ত্ৰিছটা এক লাখ পাঁচ হাজাৰ এক লাখ পঞ্চল্লিছ হাজাৰ ক্ষুদ্ৰ উত্তৰটো হ'ল এক লাখ সাতচল্লিছ হাজাৰ এশ ত্ৰিছটা ছেকেণ্ড কুৱেশ্যনটো আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট উচ্চতম ন্যায়ালয়ৰ বিচাৰক হ'বলৈ ন্যূনতম বয়স কিমান লাগে অপশ্যন দি আছে চাৰিটা ওঠৰ বছৰ পঁয়ত্ৰিছ বছৰ পঞ্চল্লিছ বছৰ বয়সৰ কোনো সীমা নাই উদানে শুনা পাইছে গিৰ ৰাষ্ট্ৰীয় উদ্যান চাৰিটা অপচন দি আছে গুজৰাটত অসমত ছিকিমত ৰাজস্থানত শুদ্ধ উত্তৰটো হল গুজৰাটত গিৰ ৰাষ্ট্ৰীয় উদ্যান আছে তাৰে পিছত কুৱেশ্যনটো অসমৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰ কোনটো এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন চাৰিটা অপশ্যন দি আছে নুমলীগড় নুনমাটি বঙাইগাঁও ডিগবৈ হ'ল ডিগবৈ ডিগবৈ হৈছে আটাইতকৈ পুৰণি তেল শোধনাগাৰ অসমৰ ভিতৰত যিয়ে নহওক এইকেইটা আছিল ইম্পৰ্টেণ্ট কুৱেশ্যন এতিয়া আপোনালোকক এটা গুড নিউজ দি আছো মই গুড নিউজটো এতিয়া কৈ নিদিওঁ কিন্তু আপোনালোকে এনচাৰটো দিব কোনে কোনে বঙাইগাঁও ধুবুৰী বৰপেটা বা আমাৰ ওচৰৰ পাঠশালা এইখিনিৰ ভিতৰত মানে থাকে তাৰ পৰা ভিডিঅ'টো চাই আছে তেওঁলোকৰ বাবে এটা স্পেচিয়েল ভাল খবৰ আছে এতিয়াতো জনাই নিদিওঁ কিন্তু আপোনালোকে এন্সাৰটো দিব ধুবুৰী বঙাইগাঁও বৰপেটা বা এইখিনি পাঠশালাৰ ভিতৰত কোনে কোনে থাকে সিহঁতে এন্সাৰটো দিব প্লিজ কমেণ্ট কৰিব তেওঁলোকৰ বাবে এটা স্পেচিয়েল নিউজ আছে স্পেচিয়েল খবৰ আছে তেওঁলোকক জনাই আছোঁ চ' আজিৰ ভিডিঅ'টোত এইখিনিয়ে আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই যিটো মণি জয় আই অসম